guys, as is our hog bor betaradole. Bor betaradole toka phol mulor bojor khonsam. Ei je apple, am, angur, ei bilak je holai, mousumi itade ei bilakor bojor khonsam aho. Jodi he apuni phol mulor dokan dem bole bhabise, tetia hole ইয়ালে আহিব পৰা ইয়াত ফল মূলৰ হোলচেল দোকান আছে এইখন এইটো লোকেশ্যনটো কৈ দিছোঁ বৰপেটা ৰোডৰ বাছ ষ্টেণ্ডৰ কাষতে আছে এইটো হৈছে বৰপেটা ৰোডৰ এইটো বাছ ষ্টেণ্ড আৰু এই বাছ ষ্টেণ্ডটোৰ কাষতে আছে মানে আমৰ হোলচেল আম আছে আৰু ইয়াত ডালিম আছে এইবিলাক ডালিম আপেল আছে আম আছে আৰু এইফালে তেওঁলোকৰ এইফালে গুদাম আছে তেওঁলোকে তাত ষ্টক কৰিছে এইফালে আৰু এইটো ওজনটো ইয়াত জুখি দিয়া হয় এইটো এইফালে আছে আৰু এইফালে আছে হোলচেল দোকান আছে এইবিলাক আছে মৌচুমী ইয়াত টমাই থৈ দিছে আৰু এইফালে আছে গুদাম আছে মই এজন ইয়াৰে ব্যৱসায়ীৰ লগত কথা পাতিছিলোঁ তেখেতে কৈছে যে শিলিগুৰিৰ পৰা আনে চববিলাক এইবিলাক সকলোবিলাক আনে শিলিগুৰিৰ পৰা আনে শিলিগুৰিৰ পৰা আনি ইয়াত মানে হোলচেল দামত বিক্ৰী কৰে সেইফালেও আছে হোলচেল দোকান এইবাৰ হোলচেল দোকানৰ একেবাৰে ভিতৰলৈ আহিছোঁ ইয়াত গুদাম আছে ইয়াত তেওঁলোকে ষ্টক কৰি থৈছে এইফালে আছে গুদাম আছে এইবিলাক তেওঁলোকে কাৰ্টন দি আনি থৈছে এইফালে চলি আছে এইফালে ক্ৰয় বিক্ৰয় চলি আছে এনেকুৱাকৈ সন্মুখ ভাগৰ পৰিৱেশ এইফালে তৰমুজ আনিছে এইবিলাক তৰমুজ এইখনো এখন হোলচেল দোকান এইবিলাক তৰমুজ আনি ডাইমণ্ড দমাই থৈছে ইয়াত চব শিলিগুৰিৰ পৰা আহে এইবিলাক আমাৰ পাঠশালাৰ পৰা অহা ব্যৱসায় ইয়াত দেখা পাইছোঁ তেওঁলোকে ইয়াত কিনি আছে এইফালেও আছে শাৰী শাৰীকৈ দোকান আছে নামনি অসমৰ সৰ্ববৃহৎ হোলচেল বজাৰ আছে বৰপেটা ৰোডত এইখিনিয়ে হৈছে পৰিৱেশ আপোনালোকে যদি বিজনেছ কৰিবলৈ ইচ্ছা কৰে মানে এই ফল মূলৰ বিজনেছ তেতিয়াহ'লে ইয়ালৈ আহিব পাৰে ইয়ালৈ আহি ইয়াত কিনিব পাৰে লোকেশ্যনটো আৰু এবাৰ কৈ দিছোঁ বৰপেটা ৰোডৰ বাছ ষ্টেণ্ডৰ কাষতে এইখন আছে ফ্লাইঅভাৰ আৰু এইটো আছে বাছ ষ্টেণ্ড আৰু এই বাছ ষ্টেণ্ডৰ কাষতে এইটো এটা সোমাই যোৱা ৰাস্তা আছে এই ৰাস্তাৰে যদি সোমাই যায় তেতিয়াহ'লে আপোনালোকে হোলচেল দামত মানে ফল মূল কিনিব পাৰিব আৰু ব্যৱসায় কৰিব পাৰিব এতিয়া অলপ চেঞ্জ হৈছে আগতকৈ বৰপেটা ৰোড এনেকৈ ফুটব্ৰিজ আছে আৰু এইফালে ফ্লাইঅভাৰ আছে এইফালেও আছে পৰিৱেশ এনেকুৱা পৰিৱেশ বৰপেটা ৰোডৰ সুন্দৰ পৰিৱেশ যদিহে আপুনি নতুনকৈ চাই আছে এইটো চেনেল তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ যাব খরচর প্রতি পূরণ।